যুবক যুৱতী তেওঁলোকে ইতিমধ্যে যিহেতু অসম চৰকাৰৰ বন বিভাগ আৰু অসম আৰক্ষী তেওঁলোকে নিযুক্তি লাভ কৰিছে আৰু সেই আজি শিক্ষিত যুৱক যুৱতীসকলক তেওঁলোকে আজি ইয়াৰ স্থানীয় যি আচলতে সচেতন নাগৰিক আছে সেই সচেতন নাগৰিকসকলে তেওঁলোকক আজি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাইছে আৰু দেশৰ কাৰণে আচলতে সমাজৰ কাৰণে যাতে তেওঁলোকে অনাগত দিনত যাতে ত্যাগ স্বীকাৰ কৰিব পাৰে তাৰ কাৰণে তেওঁলোকক আজি এনেধৰণে এই অঞ্চলবাসী আজি আদৰণি জনাইছে। মই দেখুৱাইছোঁ সেই দৃশ্য ইয়াৰ যি প্ৰায় বহু লোক আজি ইয়াত গোট খাইছেহি আৰু যিখন আচলতে ইয়াৰ খেলপথাৰ সেই খেলপথাৰখনত তেওঁলোকে অনুশীলন কৰিয়ে তেওঁলোকে এই যি নিযুক্তি সেই নিযুক্তি পৰীক্ষাত তেওঁলোকে সফলতাৰে উত্তীৰ্ণ হৈছে আৰু অঞ্চলটোৰ কাৰণে যিটো গৌৰৱ কঢ়িয়াই আনিছে। আমাৰ মাজত যিহেতু এগৰাকী বাইদেউ আছে, মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব যিটো ডুবদৌৰ অঞ্চলটো ঐতিহ্যভাৱে সমৃদ্ধ এটা অঞ্চল আৰু এই অঞ্চলৰ যিহেতু আপোনালোকৰ 11জনকৈ যুৱক যুৱতী আজি যি নিযুক্তি পৰীক্ষাত ইয়াত উত্তীৰ্ণ হৈ তেওঁলোকে চাকৰিত মকল হ'বলৈ সক্ষম হৈছে, গতিকে এই মুহূৰ্তত কি জনাব? আপোনালোকে চাওক, এতিয়া অসমৰ জ্বলন্ত সমস্যা এটা হৈ আছে, সেইটো হ'ল নিবনুৱা সমস্যা। এই নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত আমি যি দেখিছোঁ আমাৰ এই অঞ্চলতে ডুবদৌৰ অঞ্চলত প্ৰায় 14জনে তৃতীয় বৰ্গ চতুৰ্থ বৰ্গ প্লাছ এই বন বিভাগত নিযুক্তি পাবলৈ সক্ষম হৈছে। একদম নিকাভাৱে কোনো ইয়াত দুই নম্বৰী কথা নাই, তেনেকুৱাকৈ যে পাবলৈ সক্ষম হৈছে সেইবাবে আমাৰ চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে আমি সঁচাকৈ শলাগ লৈছোঁ। নিজৰ পৰিশ্ৰমৰ দ্বাৰা এইখিনি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। আমি আজি ডুবদৌৰ আঞ্চলিক সচেতন নাগৰিক মঞ্চই আমি সকলো আজি চাকৰি যিবিলাক নবনিযুক্ত প্ৰাৰ্থী সেই সকলোলৈকে আমি আজি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকৰ ভৱিষ্যত সুন্দৰ আশা কৰিলোঁ। অৱনী, তুমি কোন বিভাগত পাইছা আৰু কেনেধৰণে তুমি চাকৰিৰ কাৰণে নিজকে যোগ্যতা অৰ্জন কৰিবৰ কাৰণে কেনেধৰণে তুমি প্ৰস্তুতি কৰিছিলা? মই ফৰেষ্টাৰ গ্ৰেড ওৱান অৰ্থাৎ ফৰেষ্ট SI হিচাপে নিযুক্তি লাভ কৰিছোঁ। ইয়াত মই প্ৰায় বহু সময় দিছিলোঁ, পঢ়াত দিছিলোঁ বেছিকৈ, তাৰপৰাই ফিল্ডতো আগবেলা পাছবেলা আহোঁ তেনেকেই। তুমি কোন বিভাগত পাইছা? মই বৰ্তমান আপোনাৰ ফৰেষ্ট বেটেলিয়নত পাইছোঁ। হয়, কেনেকুৱা ধৰণে অনুশীলন কৰিছিলা? অনুশীলনত আপোনাৰ বহুত পৰিশ্ৰম হৈছে, পৰিশ্ৰমৰ ফলত আজি এইটো পৰ্যায় পাইছোঁহি। হয় নিশ্চয়কৈ তেওঁলোকে বহুত পৰিশ্ৰম কৰিছিলোঁ, পৰিশ্ৰমৰ তেওঁলোকে যি আচলতে আজি সোৱাদ সেই সোৱাদ লাভ কৰিছে, যিটো তেওঁ অসম চৰকাৰৰ যি আচলতে নিযুক্তি পৰীক্ষা আছিলে সেই নিযুক্তি পৰীক্ষাত তেওঁলোকে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। ভণ্টি, তোমাৰ ওচৰলৈ আহিছোঁ, তুমি কিহত পাইছা? মই পুলিচৰ হাবিলদাৰ পষ্টত পাইছোঁ। কেনেকুৱা ধৰণে অনুশীলন চলাইছিলে? মই বহুত কষ্ট কৰি এই ফল পাবলৈ সক্ষম হৈছোঁ। আজি ইয়াত ৰাতিপুৱা মৰ্ণিং 5টা বজাত আহোঁ, পিছবেলা আহোঁ 4টা বজাত আহোঁ, সদায় মই প্ৰেক্টিছত আহোঁ, বহুত কষ্ট কৰি এই ফল পাইছোঁ মই। সচেতন ব্যক্তি আছে, কি ক'ব যিটো আপোনালোকৰ অঞ্চলৰ এই যি হ'ল যুৱক যুৱতীলৈ যি আচলতে চাকৰিত মকল হ'বলৈ সক্ষম হৈছে, গতিকে এওঁলোকক আজি আপোনালোকে যিহেতু অভিনন্দন জনাইছে, আদৰণি জনাইছে, গতিকে এই মুহূৰ্তত কি ক'ব? শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ এটা ডুবদৌৰ অঞ্চল। এই ডুবদৌৰ অঞ্চলৰ এই খেলপথাৰখন ডুবদৌৰ হাইস্কুলৰ নামত আছে যদিও ইয়াক ৰাইজে ভদাইবাৰী নামেৰে উচ্চাৰণ কৰা হয়। এই আমাৰ ডুবদৌৰ অঞ্চলৰ উঠি অহা যুৱকসকলে বহু কষ্ট কৰি নিজা নিজাকৈ ব্যৱস্থা কৰি এই ভদাইবাৰী ফিল্ডতে ৰাতিপুৱা বা গধূলি তেওঁলোকে দৌৰে দি প্ৰেক্টিছ কৰি অসম চৰকাৰৰ বিভিন্ন বিভাগত নিযুক্তি পাবলৈ সক্ষম হৈছে। আমি সেইটো ধন্যবাদ জনাইছোঁ তেওঁলোকক। আৰু এটা কথা আমি আশা ৰাখিছোঁ যে তেওঁলোকে নিযুক্তি পাই তেওঁলোকে যাতে আমাৰ ভৱি সমাজখনৰ কাৰণে তেওঁলোকে যেনে অলপ ৰঙনি হ'লেও আগবঢ়াব পাৰে, আমি সেইটো কামনা কৰিছোঁ। শুনাচলৈ আহিছোঁ, কি ক'ব যিহেতু আপোনালোকৰ অঞ্চলৰ পৰা ইমানকেইজন যুৱক যুৱতী আজি তেওঁলোকে সফলতা লাভ কৰিবলৈ সক্ষম হৈছে, অসম চৰকাৰৰ তেওঁলোকে নিযুক্তি লাভ কৰিবলৈ সক্ষম হৈছে, গতিকে কি ক'ব? সৰ্বপ্ৰথমতেই NK TVলৈ ধন্যবাদ থাকিল। আৰু যিহেতুকে আমাৰ বৃহত্তৰ ডুবদৌৰ অঞ্চলটোলৈ আজি আচলতে আমাৰ বৰ গৌৰৱৰ বিষয় হৈছে। আমাৰ এই ডুবদৌৰ অঞ্চলটোলৈ যে এই ফিল্ডখনতে কচৰত কৰি এই ফিল্ডখনতে অনুশীলন কৰি যিসকলে অসম চৰকাৰৰ বিভিন্ন বিভাগত মকৰল হৈছে সেইসকললৈ আমি ইয়াৰ পাহত মানে আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু অসম চৰকাৰলৈ এটা আমি নিবেদন জনাইছোঁ, যিহেতুকে এই চৰকাৰখনক আমি ধন্যবাদ দিবই লাগিব, সমাজখনৰ প্ৰতি যি কৰ্তব্য লক্ষ্য দায়বদ্ধতা তেওঁলোকে মানে হেৰি কৰিছে, সেইটো কাৰণে আমি চৰকাৰক ধন্যবাদ দিছোঁ। আমাৰ এই ফিল্ডখনৰ যি দুৰৱস্থা, এই ফিল্ডখনৰ ডুবদৌৰ হাইস্কুলৰ এখন ফিল্ড, ঐতিহাসিক এখন ভদাইবাৰী ফিল্ড বুলি নামাকৰণ কৰা আছে, আৰু এই ফিল্ডখনত কচৰত কৰিয়ে আমাৰ ইয়াত প্ৰায় আজি দুবছৰ আগতেও আমাৰ এই অঞ্চলৰ পৰাই চাব ইন্সপেক্টৰ, কামাণ্ডো, পুলিচ কনিষ্টেবল কেইবাজনো প্ৰায় 22জন লোকে এই ফিল্ডখনত কচৰত কৰিয়েই তেওঁলোকে নিযুক্তি লাভ কৰিছে, এতিয়াও লাভ কৰিছে আৰু ইয়াত প্ৰায় ভৱিষ্যতেও লাভ কৰি যাব বুলি আমাৰ আশা।
হয় নিশ্চয়কৈ অশেষ কষ্টৰে আচলতে এইসকল যুৱক যুৱতীয়ে তেওঁলোকে আজি অসম চৰকাৰ তেওঁ নিযুক্তি লাভ কৰিবলৈ সক্ষম হৈছে। আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে যে ডুবদৰ যি বৃহত্তৰ অঞ্চল, এই অঞ্চলত ইতিমধ্যে আনন্দৰ বন্যা বোৱা দেখিবলৈ পোৱা গৈছে।